নমস্কাৰ ছাৰবৈদসকল শিক্ষা বিভাগৰ পৰা যেটো সিঙ্গল ট্ৰান্সফাৰ লগতে মিছলৰ যেটো অৰ্ডাৰ আহিছে হেতু চাই আপোনালোকৰ মনবিলাক নিশ্চয় আনন্দিত হৈছে এই আগতে আপোনালোকৰ নিশ্চয় এই চান্সতে আপোনালোকৰ নিশ্চয় আপোন ঘৰ বা মা দেউতাকৰ ওচৰলৈ বা আপোনজনৰ ওচৰলৈ যাব পাৰিব গতিকে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ভিতৰত এই বছৰেই সৰ্ববৃহৎ ডাঙৰ ঘোষণা যেটো নেকি সকলোৰে মন জয় কৰিছে এই অৰ্ডাৰটোৱে এতিয়া আপোনালোকৰ ট্ৰান্সফাৰ বিশেষকৈ নতুন শিক্ষকসকলে অৰ্থাৎ অলপতে হৈ যোৱা শিক্ষক নিযুক্তি প্ৰক্ৰিয়া যিসকলে সিলেকশ্যন হৈছে তেওঁলোকে এই সিঙ্গল ট্ৰান্সফাৰ অৰ্থাৎ মিছলৰ ক্ষেত্ৰত তেওঁলোকৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব না নাই এই বিষয়ে আমি আলোচনা কৰিম তাৰ আগতে আপোনালোকক জনাই থাও চেনেলটো যদি প্ৰথমত ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব পৰৱৰ্তী ইম্পৰ্টেন্ট ইনফৰমেশনসমূহ অতি পোনপ্ৰথমে আপোনালোকে পাই থাকিব এতিয়া হো মূল কথালৈ সিঙ্গল ট্ৰান্সফাৰ অৰ্থাৎ মিছলৰ যেটো পৰ্টেল খুলিছে এই ক্ষেত্ৰত আপোনালোকে অৰ্থাৎ যিসকল টিচাৰ নতুনকৈ এপইণ্টমেণ্ট পাইছে তেওঁলোকে এপ্লাই কৰিব পাৰিব না নাই তেওঁলোকৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব না নাই এই সম্পৰ্কে মোলৈ বহুত মেছেজ আহিছে গতিকে আপোনালোকক এতিয়া মই স্পষ্ট আৰু ক্লিয়াৰিফিকেশ্যন আপোনালোকক এটা দি দিওঁ আপোনালোকে নিশ্চয় ইয়াত এপ্লাই কৰিব পাৰিব মই 52 পৃষ্ঠাজোৰা যেটো ড্ৰাফট আছে এটো মই ধুনিয়াকৈ পঢ়ি চাইছো এই ক্ষেত্ৰত আপোনালোকৰ কোনো আইনী বাধা নাই আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰ আগতে আপোনালোকে এটা গুৰুত্বপূৰ্ণ কাম কৰিব লাগিব মনোযোগৰে ভিডিওটো এটো যেতলৈ চাব প্ৰথমতে HRMIS ডাটা যদি আপোনালোকে ফিল আপ কৰিব লগা হয় যেহেতু অনলাইন পৰ্টেলটো তাতেহে আছে তাৰ আগতে আপোনালোকে ৰিমছৰ যেটো ৰেজিষ্ট্ৰেচন প্ৰসেস আছে এই ৰিমছত আপোনালোকৰ নামসমূহ ফাৰ্স্ট টাইম ৰেজিষ্ট্ৰেচন কৰিব লাগিব ৰিমছত গৈ ৰেজিষ্ট্ৰেচন কৰি তেতিয়া আপোনালোকৰ টিচাৰ কোডটো ওলাই যাব আৰু সেই কোডটো লৈ HRMIS ত আপোনালোকে ডাটাসমূহ ফিল আপ কৰিব লাগিব গতিকে এই ক্ষেত্ৰত কিছুমানে কৈ আছে CU আৰু কিছুমানে কৈ আছে NPS এইবিলাকৰ ক্ষেত্ৰত আপোনালোকে ইমান গুৰুত্ব নিদিব এইবিলাক ভিতৰৰ বস্তু আপোনালোকৰ প্ৰফাইলটো যেতিয়া 100% সম্পূৰ্ণ হ'ব তেতিয়াহে আপুনি মিছলৰ অপচনত যাই এপ্লাই কৰিব পাৰিব গতিকে আপোনালোকে কোনো চিন্তা কৰিব লাগে একো নাই এট ফাৰ্স্ট আপোনালোকে এটা কাম কৰি লওক যিসকল এতিয়ালৈকে এই কামটো কৰা নাই গতিকে এতিয়াই কৰি লওক ফাৰ্স্টত আপোনালোকে ৰিমছ এপত গৈ আপোনালোকৰ নামসমূহ ৰেজিষ্ট্ৰেচন কৰি তাৰ পিছত যেটি টিচাৰ কোড পাব সেই কোডটো লৈ আপুনি HRMIS ত গৈ ফিল আপ কৰিব আৰু এই ক্ষেত্ৰত এটা কথা জনাই থাও যদি HRMIS ত গৈ আপুনি ডাটাসমূহ ফিল আপ কৰে তেতিয়া বহুত দিন সময় লাগিব হয়তো এটো কি নহব এপ্ৰুভ নহব 100% প্ৰফাইল ফিল আপ নহব আৰু এপ্ৰুভ নহব ইনকমপ্লিট হৈ থাকিব গতিকে আপোনালোকে সময় যেহেতু তাকৰ আপোনালোকে এটা কাম কৰক আপোনালোকৰ ডিস্ট্ৰিক্ট যেটো এলিমেন্টাৰী অফিচ আছে তাতে গৈ আপোনালোকৰ অৰিজিনাল ডকুমেন্টছ সম্পূৰ্ণ লৈ যাব তাতে গৈ এই ডকুমেন্টছসমূহ লৈ আপোনালোকে অফিচিয়ালি ফিজিক্যালি ভেৰিফিকেশন কৰি লৈ অতি সোনকালে আপোনালোকে 2 দিনৰ ভিতৰত প্ৰফাইলটো আপডেট কৰিব পাৰিব তেতিয়া আপোনালোকে মিছুৱেল লগতে সিঙ্গল ট্ৰান্সফাৰৰ যেটো অপচন আপোনালোকে তাৰ পৰাই আবেদন কৰি চান্সটো আপোনালোকে ল'ব পাৰিব নিশ্চয় মূল কথাখিনি আপোনালোকে বুজি পাইছে গতিকে এনেকুৱা আপডেটসমূহ পাবলৈ আমাৰ লগত জড়িত হৈ থাকিব থ্যাংক ইউ